हेलो फ्रेंड्स সকলোকে নৱবৰ্ষৰ শুভকামনা বহুত থাকিল তো আজি আপোনালোকক মই এটা ধুনিয়া বিগ বছ শোৰ কেক মানে হেৰিনাখনে আহিছিলে বিগ বছ যেটো শো হয় তো তাত মানে হ্যাপি নিউ ইয়াৰ মানাবলৈ মোক কেকটো অৰ্ডাৰ দিছে এটো কেক মানে কাপ কেকত মই কেনেকে বনাম ফন্দন দি বনাম ধুনিয়াকে টপাৰ ব্লাক কেনেকে দিছো আপোনালোকক গুটেই ভিডিওটো দেখাম তো ভিডিওটো গুটেইটো চাই থাকিব আপোনালোকে হ্যাপি নিউ ইয়াৰ সবলোকে যাতে আপোনালোকৰ 2026 বছৰটো যাতে ধুনিয়াকে যায় তো তাৰ পাছত দেখিছে মই ধুনিয়াকে ফন্দন টপাৰ বিলাক বনাই লম টপাৰ বিলাক মানে যেনেকে মই সব ড্ৰাই দি নেকাটো সব মেচিন দি একো ব্যৱহাৰ নকৰো হাতেৰে বনাম আপোনালোকে খালি গুটেই ভিডিওটো চাওক আৰু মোৰ চেনেলটোত যদি নতুন হয় তেনেহলে চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো অন কৰি দিব আৰু ভিডিওটো ভাল লাগিলে নিশ্চয় লাইক কৰিব তো দেখিছে মই গ্লাছটোৱে ধুনিয়াকে যেটো কাপত মই ঢালিম সেই কাপত টপাৰটো লগাম তো সেই টপাৰটো মই ধুনিয়াকে কাফটো দি মাফ কৰি লৈছো জোখ কৰি লৈছো তাৰ পাছত মই টপাৰটো দিছে নহয় চিন দি চাকু এখনেদি কাটি দিছো আৰু ষ্টাৰ কিটা দেখিছে না মই হাতে কাটিম কোনো ডাই ব্যৱহাৰ কৰা নাই যেনেকে দিছে ফটোখন আপোনালোকে দেখিছে কেনেকে আছে ওপৰত মই দিয়া হোৱা হৈ আছে ফটোখন চাই লব আপোনালোকে তো মোক ঠিক তেনেকেই বনাম খালি ইয়াত এটাই বেলেগ হ'ব ফন্দন যেটো নেম আছে মানে সেই নেমটো কাটাৰ দি কাটি দিছিলে মই হাতেৰে দিছো কিয়নো নিউ ইয়াৰ হয় বহুত কেক অৰ্ডাৰ আছিল তো মই সেইকাৰণে টাইম নাছিলে ফন্দনত কাটি থাকিবলৈ তো মই হেয়া ভিডিও বহুত সোনকালে দিম কিমান কি বনালো কেক নিউ ইয়াৰৰ কেক সব দিম আপোনালোকে খালি চাবলৈ নাপাৰিব বহুত কেক বনাইছো হাজাৰটা 500টা এনেকে কেক অৰ্ডাৰ আহিছে আমাৰ তো সব ভিডিও মই দিম অতি সোনকালে টাইম পোৱা নাই কালিও ভিডিও নিদিলো বহুতে দেৰি হৈ গল তো আপোনালোকে ভিডিওটো দেখিবই পাৰিলে মই ধুনিয়াকে কাপ কিটা ওপৰত অৰেঞ্জ কালাৰ দি মানে এটো বাটাৰ ক্ৰীমত মই বনাইছো বাটাৰ ক্ৰীম আপোনালোকে যদি ৰেচিপি নাজানে তেনেহলে মোৰ চেনেলত দিয়া হোৱা হৈ আছে তো চেনেলত চাই লব বহুতে ধুনিয়া বাটাৰ ক্ৰীম আপোনালোকক মই নিউ ইয়াৰত বাটাৰ ক্ৰীমৰ কেক কিমান অৰ্ডাৰ আহিছে হেতু দেখাম তো তাৰ পাছত দেখিছে মই বাটাৰ ক্ৰীম অৰেঞ্জ কালাৰ দি ওপৰত মফিন কিটা ওপৰত ৰজৰ নিচিনাকে ডিজাইনটো কৰি দিছো আৰু তাৰ ওপৰতো মই টপাৰ বহামে তো ডিজাইনটোক লৈ কোনো হেই নাই তেও মই ভালকে বনাই ডিজাইনটো কৰি দিছো তো কালি ভিডিও মই দিব নোৱাৰিলো বহুত কাম আছিল সো ভিডিও এডিট কৰিব টাইম নহল কালি ভিডিও দিব নোৱাৰিলো আপোনালোকে একো বেয়া জান নাপায় তো দেখিছে যিকিটা মই গ্লাছে মাফ কৰি ধুনিয়াকে কাটি থৈছিলো টপাৰ কিটা হে টপাৰ কিটা মই ধুনিয়াকে লগাইছো আৰু ষ্টাৰ কিটাও দেখিছে মই হাতে দিয়ে কাটিছিলো আপোনালোকে ভিডিওত দেখিছিলে তো তেনেকে আপোনালোকেও ধুনিয়াকে যদি কেতিয়াবা ষ্টাৰ বিলাক কাটিব হয় তে মই যেনেকে কাটিছো এটা ষ্টাৰ ধুনিয়াকে কাটি লব তাৰ পাছত হেতু ষ্টাৰে ওপৰত থৈ গুটেখিনি মানে যি কাটে হেতু বস্তুৱে সেফটো হৈ যাব সেফটো হোৱাৰ পাছত আপুনি হেতু বস্তুৱে দি সব কাটিব পাৰিব তো দেখিছে তাৰ পাছত এটো বেলুনো দিয়া আছিল বেলুন হয় তো মই বেলুন দুটাও দেখিছে ন কোনো ডাই ইউজ কৰা নাই ধুনিয়াকে একো মই ডাই কটো ইউজে কৰা নাই কিয়নো মোৰ টাইম নাছিলে ডাইবোৰ কোট আছিল বহুতে কাম মানে বিচাৰি ফুৰিব টাইম নাছিল তেও মানে বিগ বছ শোৰ হেতু কেক হয় ন মানে শোত এটো ৰাতি কাটিব 12টা বাজিলে মানে তো মইও ধুনিয়াকে অৰ্ডাৰটো লৈ লৈছো তাৰ পাছত দেখিছে ন টু কেনেকে বনালো সেম ৰেড কালাৰ ফন্দন লৈছো হাতে দিয়ে কৰিছো কেনেকে কৰিছো দেখিছে ন প্ৰথম ৰোলিং কৰিছো তাৰ পাছত দুই শেপটোত খালি মানে শেপটো দি দিছো আহি গৈছে তো এটো 0 হয় 0টো দেখিছে নহয় সেম একো এট প্ৰবলেম নাই আপুনি যদি কেতিয়াবা ফন্দনৰ নাম বনায় তো এনেকে বনাব পাৰিব বা লেটাৰ এনেকে সব কৰিব পাৰিব হাতে দিয়ে খালি অলপ টাইম লাগিব খালি ডাই দি মাইলে লগতে কাটি দিলে লগতে হ'ব কিন্তু হাতেদিও ভালেকে বনাব পাৰি দেখি আছে আপোনালোকে বনোৱা আৰু মানে মই হেতু মানে বহুতে এটা প্ৰবলেম হল কেকটো প্ৰথমে কিহতে মানে কেকটো যেটো কেক অৰ্ডাৰ দিছে ফটো দেখিছে নাম কিটাও গুটে ফন্দনত কাটা আছে নাম কিটা ডাই দি তো মই হাতে মানে ৰাইটিং কৰি দিছো ন তো মানে হ্যাপি নিউ ইয়াৰ বুলি মই হেতু হাতে লিখিছো কিন্তু যেটো ফটো দিছে হেতু ফটোত আপোনালোকে দেখিব পাৰিছে ফন্দনৰ ডাই দি কাটা হোৱা আছিল তো মই প্ৰথমে হিহতে যেতিয়া অৰ্ডাৰ দিছে তেতিয়া মই বিচাৰিবলৈ মই টাইম নাই কিয়নো বহুত বস্তু অৰ্ডাৰ কেক মানে বহুত বস্তু আছে তো সেইবিলাক বস্তু মানে কোট ৰাখিছো তো পাহৰি মানে বিচাৰিব টাইম নাই কিয়নো বহুতে অৰ্ডাৰ কেক নিউ ইয়াৰ টাইমত আপোনালোকে যদি বনাইটো জানে যাৰ ফ্যাক্টৰী বিলাক আছে তো দেখিছে তাৰ পাছত মই মানে হিহতক ফটো দি মই এনেকে আপোনালোকক বনাই দিব পাৰিম আপোনালোকে যদি লব তেনেহলে মই অৰ্ডাৰটো লম তো বিগ বছৰ মানুহখিনি কলে হ'ব তেনেকেই বনাই দিবা খালি যিমান পাৰা সিমানখিনি ভালকে বনাই দিবা তো মই ধুনিয়াকে বনাম কেকটো মানে চাম মোৰ অনাৰে কথাখিনি পাতি লৈছে তো মই ধুনিয়াকে দেখিছে নহয় বেলুন কিটা পানী লগাই বহাই দিছো তাৰ পিছত মই এটো এটা মানে ভিডিও দেখাব নোৱাৰিলো বনোৱাটো মানে ভিডিওটো নকৰিলো তো মই মানে চাৰ্জ নাছিলে তো হেখিনি মই দেখাব নোৱাৰিলো মানে এই দুডাল ওপৰত এডাল আৰু সেই দুডাল মই বনোৱা যেটো মই দেখাব নোৱাৰিলো হেতু কাৰণে আপোনালোকে একো প্ৰবলেম নাই দেখিছে নৰমাল মই কাটি পেলাই তাত দুটা কালাৰ দিছো ইয়েলো কালাৰ আৰু পিংক কালাৰ তো দেখিছে মই হাতে ৰাইটিং কৰি দেখাম মানে যেটো হ্যাপি নিউ ইয়াৰ আছিল হেতু মই
হাতে ৰাইটিং কৰিম তো সিহঁতক মই চেম্পল প্ৰথমে বনাই মই ফটো দি লৈছোঁ তাৰ পাছতহে অৰ্ডাৰটো কনফাৰ্ম হৈছে যে বনাম নে নবনাম তাৰপিছত অৰ্ডাৰটো কনফাৰ্ম কৰাৰ লগে লগে মই ধুনীয়াকৈ বনাব ষ্টাৰ্ট কৰি দিলোঁ আৰু মানে ধুনীয়াকৈ বনাই দিছোঁ মানে যিমান পাৰোঁ সিমানখিনি মই হাতেৰে ধুনীয়াকৈ বনাই দিছোঁ তো দেখিছে মই প্ৰথমে ব্লু কালাৰ দি ৰাইটিংটো কৰিছোঁ যিটো HAPP আছে তো মই সেইটো PUPY আছে তো সেইটো মই ধুনীয়াকৈ হাতেৰে মানে ৰাইটিং কৰি দিছোঁ ব্লু কালাৰ দি তো তাৰ পাছত তলৰ লাইনটো যিটো নিউ আছিল NEW সেইটো মই ধুনীয়াকৈ অৰেঞ্জ কালাৰ দি ৰাইটিং কৰিছোঁ আৰু তলৰ যিটো ইয়াৰ আছিলে সেইটো মই গ্ৰীণ কালাৰ তো যেনেকৈ ফটোখনত দিয়া আছে চব তেনেকৈ কৰিছোঁ খালি নামটো মই মানে হেপী নিউ ইয়াৰটো মই চন্দনৰ ডাইটো বিচাৰি নাপালোঁ কাৰণে মই কাটিব নোৱাৰিলোঁ হাতেৰে লিখিলোঁ পাছত তো তাৰ পাছত দেখিলে আগতো কৈও লৈছোঁ কাষ্টমাৰক যে এনেকৈ হ'ব তো কাষ্টমাৰে অ'কে কৰিছে তো ঠিক আছে ময়ো বনাই দিছোঁ তো দেখিছে 2026টো মই হাতেৰে বনাইছিলোঁ আপোনালোকক দেখাইছোঁ 6টো মই বনোৱা দেখুওৱা নাই কিয়নো চাৰ্জ নাছিল বুলি কৈছিলোঁ তো দেখাম এতিয়া মই আপোনালোকক কেনেকৈ 6টো বনাইছোঁ চেম তেনেকৈ বনাইছোঁ আপোনালোকে দেখিব পাৰিছে ইয়াত কোনো একো বেলেগ মই মানে ডাই ইউজ কৰা নাই কিয়নো মই বিচাৰিয়ে নাপালোঁ ডাইখিনি তো দেখিছে ধুনীয়াকৈ মই 6টো কেনেকৈ বনাইছোঁ চেম ৰেড কালাৰত দিয়া আছিল তো ময়ো ৰেড কালাৰতে বনাই দিছোঁ তো আপোনালোকেও এনেকৈ কেতিয়াবা আহিলে বনাই দিব পাৰিব আৰু কেকটো কেনেকুৱা লাগিছে মফিনৰ ওপৰত মই যেনেকৈ বনালোঁ আপোনালোকে নিশ্চয় কমেণ্ট কৰিব আৰু মোৰ যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কেতিয়াও নাপাহৰিব এনেকৈ ছাপোৰ্ট কৰি গৈ থাকিব আৰু নতুন ভিডিঅ' আহি আছে আৰু নিউ ইয়াৰত মই কিমান কেক বনালোঁ কিমান কি আপোনালোকক মই চব শ্বেয়াৰ কৰিম বহুত সোনকালে তো আপোনালোকে চাবলৈ নাপাহৰিব তো তাৰপিছত দেখিছে মই বেলুন দুটা তলত দুডাল ধাগা দি দিছোঁ তো ফাইনেল লুকটো দেখি আপোনালোকে নিশ্চয় ধুনীয়া লাগিছে তো চবলৈকে হেপ্পী নিউ ইয়াৰ নিশ্চয় কমেণ্ট কৰি জনাব